মূর্খ এ গাধা, এখন যদি তই কেনেবাকৈ থানাত দিও নহয়, থানাত পঢ়ি লৈ পেলাই তোক কমেডিয়ান বনাই দিব। মই 3খন লম, মই 4খন লম, মই 5খন লম, মই 6খন লম, মই 7খন লম, 8খন লম, মই 9খন লম, 10 মোৰ বিৰাট টেনচন বুজি পাইছা না? মোৰ দে যোন যোনি চুৰ কৰিছিল সি বোলে দেশযোৰ পিন্ধি বহুত বেয়া কাম কৰিছে, সব বুঢ়া পাপচীয়া উঠাইছে। এইটো কি কথা হ'ল? মই এনে ব্লাইণ্ডহে মাৰিছিলোঁ, মই কি দেখি পাগল হৈছে? মূৰতচোন একো মাল নাই, তাতে আকৌ ঘৰ এজনী আছেই চোন। এ ৰহ, যি আছে আছে মাটিয়ে দিওঁ, ভাল জমিব। আহি মূৰ ডিঙিতে ওলমি দিব নেকি আকৌ? এ বাদে, মাটিয়ে দিওঁ, কোনেনো গম পাব। জবুদুলি হি তু তু গায়া, হি কে ক্যা করেঙ্গে হাম আ বেতা বুজ্জাত হাতি, আজি তো মই ফাইনালি লক পালো, কাম হিয়ার এন্ড, সিট ডাউন। শুন, তোর লগত মোর কথা অলপ আছে। গাঁর মাটি বাড়ি বিলিয়া মই মুনর নামত নাম জারি করে দিই। মুনর নামত কি হল? এখন মানে জাপ মালি উঠিল দিয়া, তোর লোড়ার নামতে মই নাম জারি করব খুঁজিস, তোর নামত নকল। এ দেউতা, এতিয়ানো এইবোর কিয় করিব লাগে? নো নো নো, ই ওয়া লং ছবি মেলি থাকতেই এইবিলাক লেথা মারি ফেলাব লাগে। আৰু শুন, তাক মই গাঁৱলৈ লৈ যাম, সি খেতি কৰিব। আৰে বাবা, সি নিজে হাল পাব নালাগে নহয়, মানুহ লগালেই হ'ল, ট্ৰেক্টৰ দি কৰিলেও হ'ল, কিয় সি চাকৰি কৰিব লাগে? দেউতা, তুমি কথাবিলাক মিছাই ইমান চিন্তা কৰিছা, সি নিজে সিদ্ধান্তটো লৈছে, ল'বলৈ দিয়া। বহুত কথা সি এতিয়া শিকিছে, জীৱনটো যে কিমান কঠিন সি এতিয়াহে বুজিছে। গাঁৱলৈ গ'লে সি অকৰা হৈ যাব। What do you mean by অকৰা হৈ যাব? তাৰমানে আমি গাঁৱলীয়া মানুহবিলাক অকৰা নেকি? মই সেইটো ক'ব খোজা নাই, সিহে অকৰা হ'ব বুলি কৈছোঁ। আৰু হ'ব দিয়া, মাটি বাৰী এইবোৰ পাছত কৰিলেও হ'ব, এতিয়া নালাগে দিয়া। No, never. মই চাইডেণ্ডাৰ নকৰোঁ, মুনক মই মোৰ নিজৰ লগতে ৰাখিম। It's my final offer. হ' বৌতি, তই একেবাৰে থল লাগি চাই আছ যে, এয়াই হৈছে আমাৰ কলিতা পুলিচ। আমাৰ ৰুমৰ দাঁতিতে যিটো ভাগ হৈ আছে তাতে থাকে পা। এহ ৰ অ', চাবলৈ দেচোন। ইঅ, এনেকুৱা মুধচ নাইকিয়া গাইমোৱা পুলিচ মোৰ জীৱনত প্ৰথম দেখিলোঁ অ'। অ পাই, তই সঁচাকৈ পুলিচ হয়নে? হৰি, আপুনি কি কথা কৈছে হে? মই অৰিজিনেল পুলিচ, আই এম ইনস্পেক্টৰ অফ দ্য চিটুৱেশ্যন পুলিচ। জানো পাই, মোৰ হ'লে বিশ্বাস হোৱা নাই দেই, আমাৰ গাঁৱৰ চৌবোৰ তোতকৈ বেছি ধুনীয়া। অ' বটি, মনে মনে থাকচোন, কাইদেউ সঁচা সঁচিকৈ পুলিচ। অ' কাইদেউ, আপুনি আজি ড্ৰেছযোৰ পিন্ধি আহিব লাগিছিল, তেতিয়াহে বটিয়ে বিশ্বাস কৰিলে হয়। অ' হয়নে? অ' বোপাই, তই লাঠি লওঁ নে বন্দুক লও? আমি সময়ত চব লও, লাঠিও লও বন্দুকো লও। তই বন্দুকটো দাঙিব পাৰনে বোপাই? তোৰ যিটোহে চেহেৰা, এই মোহৰ টাঙোন এটালৈকে দাঙিব নোৱাৰিবি। হেৰি, আপুনি কি বুলি ক'লি বিশ্বাস কৰিব হে? অ' বোপাই, এই কেটনেচিয়াবোৰ যদি পুলিচ হ'ব পাৰে, তোৰ এইটো দেহাই বাৰু হ'ব নোৱাৰিলি নে? হেই বৌতি, এইবিলাক বাদ দে, পুলিচ কাইদে একেবাৰে চিধা চিধি ডিউটিৰ পৰা আহিছে, চাহ একা বনাই দে আকৌ। ইঅ দেহি, অ' বোপাই, তই অকণমান বহ, মই চাহ এবাতি আনোগৈ তোলৈ দেই। এই এটা কাম কৰিবি, চাউল কেইটামান সিজাওঁ, ভাতকেইটা খায়েই যাবি। অ' বোপাই, মাংস ডেৰ কেজিয়ে নহ'ব নহয়, আৰু এক কেজি আনগৈ যা। ডেৰ কেজি? আৰু কোনোবা আহিব নেকি? নহয় অ', ডেৰ কেজিয়ে ইয়াকে মোকেহে হ'ব, আলহীটো মাতি পেলাই অকণমান সোঙাই পঠিয়ালেই নহ'ব নহয়। ঠিক আছে ঠিক আছে, হ'ব দক, মই আজি আৰু একো নাখাওঁ, চাহ একাপ খুৱলি হ'ব। অ' বটি যা, কাইদেউৰ কাৰণে চাহ বাতি বনাই আন। অঁ অ' বোপাই, তই অকণমান বহ, মই তোলৈ চাহ আনো। ঠিক আছে দক। অ' বোপাই,
এ তই মা কসমটো অকণমান লাহেকে ক'ব নোৱাৰনে বাৰু? কম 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 যাক, আপুনি যাক। দেই ও হাতী, তোর মায়েরে দেখুন তোতকে একসার উপর তাই। বাপরে বাপ, মা কসম, মুখ একেবারে ড্যামেজ করে থাকি এলাকায় বটিকা মোরে। আরে মায়ে পুটে মিলছা রে। ঠান্ডা পড়িছে, অলপ এক্সারসাইজ কৰি লওঁ, কাম বন্ধ নাই। শুইছো আলু খাইছো, খাইছো আলু শুইছো। ৰেডি, ওৱান টু থ্ৰী ফ'ৰ ফাইভ। ৱাহ, এইজন আকৌ কোন? এ নতুন ভাড়াতীয়া আহিল নেকি? এ গিয়ে নলগালে দেখোন ই লৰচৰাই কৰিব নোৱাৰে। এ ৰাতিপুৱাই মাল চাল খালে যেন পাইছো। মুখ মেলি দেখা নাই, মই এক্সাৰচাইজ কৰি আছো। কি এনেকৈ এক্সাৰচাইজ? অ হেৰি নহয়, আপোনাক আগতে মই দেখা নাই। এ মোল কথা বাদ দিয়া, পিছে তুমি কোন, ক'ত, কি অভিক্ষা? মই মানে এই ভাড়াঘৰতে থাকোঁ। ভাড়াঘৰত থাকোঁ যদিও মালিক মোৰ একেবাৰে আপোন। আপুনি মোক মালিকৰ ভাই মানে ভতিজা বুলিয়ে ধৰিব পাৰে। ভতিজা? নিজৰ নেপাতি লোৱা। নিজৰ বুলিয়ে ধৰক, মালিকৰ ভায়েকৰ ল'ৰা। ভায়েকৰ ল'ৰা? তাৰ মানে হেমন্তৰ ভায়েক? হেমন্তজী ভায়েক আছে, মই দেখোন নাজানো। আপুনি বহুত কথাই নাজানে, মই জানো। কটনত পঢ়ি আছো যে, ডিগ্ৰী থাৰ্ড নহয় ফ'ৰ্থ ছেম, ইংলিছত মেজৰ। ইংলিছত মেজৰ, ভেৰি গুড। ফল মি বাৰু কোৱাচোন, এটা ইংলিছত এনচাৰ কৰা। তাই কামটো কৰিয়ে আছে, কৰিয়ে আছে, কৰিয়ে আছে। চিম্পল প্ৰশ্ন, কামটো ৱৰ্কছ কৰি ডান, ৱৰ্কছ ডান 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 দানা ডান ডান। ইংলিছ জানা বাৰু, ইউনিভাৰ্চিটিৰ আগত কি বহে? কেণ্টিন। আপেলৰ আগত? আগত নহয়, পিছত দোকানী বহে। গুড, ইংলিছত মেজৰ। লিচিন তুমি, ময়ে হলো মালিকৰ ফাদাৰ। মই নিজেই নাজানো, মোৰ যে আৰু এটা নাতি আছে, আৰু যদিও থাকিলে হেঁতেন এনেকুৱা অলগদ্ধ সাত ক্লাছ বাজে হোৱা হলি তাক মই কোমল পিঠিৰ ছাল উঠাই দিলোঁ হেঁতেন। কি হল, মন মাৰি আছ যে? মাৰ কলৈ গল? নাজানো মই। মুঠতে ঘৰখনত একেবাৰে শান্তিয়ে নোহোৱা হল। ৰাতি ভালকৈ শুব নোৱাৰো, আৰু ৰাতিপুৱাই উঠি এনেকুৱা লাগে যেন কাউৰী বাহত জুইহে লাগিলে। ইফালে হুলস্থুল, সিফালে হুলস্থুল, আৰু ইফালে ককাটো আছেই। আজি শুই উঠাৰ লগে লগে মোক কৈছে বোলে বুঢ়াৰী মানুহ ইমান পৰলৈ শুব নাপায়। ওহ ৰাম, হ'ব দে, ককাৰ কথা নধৰিবিচোন, বুঢ়া মানুহ। আৰু এই যে তোক কিবা কিবি কৈছে, চিঞৰ বাখৰ কৰি থাকে, চিঞৰ বাখৰ নকৰি কৰিব কি কচোন? খোৱা বস্তুবিলাক হজম হ'ব লাগিব না। বাৰু সেইবোৰ বাদ দে।
যোৱা কেতিয়া আহিব? কিয়, মই থকাৰ কাৰণে আমনি পাইছা? অহ, মই এনেই কথাটো খবৰটোহে লৈছো। হ'ব, মই গম পাইছো নহয়, ছোৱালী মানুহৰ নিজৰ ঘৰতে বিয়াৰ পিছত একো ভেলুৱেই নোহোৱা হৈ যায়। ছোৱালী নহয়, গুৰুত্বই নাই। তোক কোনে গুৰুত্ব নিদিয়ে? এ হ'ব, এনেও ছোৱালী মানুহৰ গুৰুত্ব নাই। ককা আহি অকল দাদাহে বিচাৰ খোচাৰ কৰে, মোৰ কিবা খবৰ ৰাখে জানো? নহয় অ, কথাটো কি মানে, তই এতিয়া দুইখন ঘৰৰ প্ৰপাৰ্টি মানে সম্পত্তি, শব্দটো বেয়া হ'ল নহয়, সদস্য, তই সদস্য। তোৰ সিখন ঘৰত নাগৰিকত্ব বেছি, পাৱাৰ বেছি, যেনেকৈ এইখন ঘৰত তোৰ মাৰৰ মানে কমলা হৌকা ধৰাৰ পাৱাৰ বেছি, বুজি পাইছ নাই? কিন্তু মৰমৰ কেতিয়াও কম বেছি নহয়, সেইটো তই চিন্তা নকৰিবি। আচলতে তোৰ ওপৰত আমাৰ অধিকাৰ তোৰ বিয়াৰ পিছত আমি হেৰুৱাই পেলাইছোঁ। তাকেহে, ককাই দাদাৰ নামত মাটি বাৰীবোৰ লিখি দিম বুলি কওঁতে মোৰ খঙেই উঠিছিল, এতিয়াহে বুজি পাইছো। পাইছ নহয়? শ্যুৰ? কনফিডেণ্ট? ঠিক আছে, শুন, তই যদি কিবা অসুবিধা পাইছ তেনেহ'লে মোক ক্লিয়াৰলি ক, তই হলি আমাৰ একমাত্ৰ ছোৱালী। পাইছো, মানে মাজে মাজে পাওঁ। আরে ভাই কই দে না, মই ইউ ইউ নাইকিয়া করে দিম। এ মানে মোবাইলের নেটওয়ার্ক তো যে মাঝে মাঝে নাইকিয়া হয়ে যায়, মোর বড় খং উঠে। মোবাইলের নেটওয়ার্ক তো না থাকে কারণে তাই খং উঠে, অসুবিধা পাইছে। বারে বা দুনিয়া, আরে অফিস তো খুলি থৈছে যেটা, মানুহবোৰ তো অফিসের কামত ইয়ালৈকে আহিব, আৰু চৰকাৰে এইবোৰ অফিচ এনেই দৰমহা ল'বলৈকে খুলি থোৱা নাইতো। হেৰা, বাপেকৰ পিছত পুতেকে পায়, বাপেকক অভাৰটেক কৰি নাতিনীয়ে পাব, সেইটো কিবা কথা হ'ল নেকি? কিনো ৰাজনৈতিক নেতাৰ নিচিনাকৈ কথাবোৰ কৈছে, কি অভাৰটেক? দেউতাই যি কৰিছে ভালেই কৰিছে, মুনৰ নামত দিছে ঠিকেই আছে, আপোনাৰ নামত দিলে কেইদিনমানৰ পিছত এনেও মুনৰ নামত দিবই লাগিব। অতিরিক্ত মাখনের ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবাইছে জিওনি S6S, মাই এয়ারটেল ভ্যালু, নিহার জেসমিন, হকিন্স প্রেসার কুকার, আনওয়ান্টেড 21 ডেজ, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি RTR, আর সাইকেল পিওর আগরবাতি। এক্সকিউজ মি, ছাৰক লগ কৰিবলৈ আৰু কিমান দেৰি ৰ'ব লাগিব? এ নাই নাই, মিটিং চলি আছে, আৰ্জেণ্ট মিটিং, কিমান দেৰি হয় কোনো ঠিক নাই। মই মানে ইয়াতে ৰৈ থকা প্ৰায় 3 ঘণ্টামানেই হ'ল। 3 ঘণ্টা ৰওঁতেই আমনি লাগিছে, এই অফিচলৈ আহিবলৈ হ'লে কমেও 3 বছৰ ৰ'ব লাগিব, আৰু তাতকৈ যদি কমাবলৈ হয় 3-4 সংখ্যাৰ বেছিকৈ খৰচ কৰিব লাগিব, এয়া অফিচৰ নিয়মেই। হেৰি, মই ইয়াত কোনো অফিচৰ ফাইলৰ কাম লৈ ইয়ালৈ অহা নাই, মোৰ কিবা বেলেগ কাম এটা আছিল, আৰু মই আগতে ইয়াত এপইণ্টমেণ্ট লৈ থৈছোঁ। অঁ হয় নেকি, মই আকৌ অফিচৰ কামত অহা বুলিহে ভাবিছোঁ, এই অফিচটোলৈ যি টি মানুহবোৰ আহি পেলাই বৰ দিগদাৰ লগাই থাকে হে। আৰে অফিচটো খুলি থৈছে যেতিয়া মানুহবোৰতো অফিচৰ কামত ইয়ালৈকে আহিব, আৰু চৰকাৰে এইবোৰ অফিচ এনেই দৰমহা ল'বলৈকে খুলি থোৱা নাইতো। অঁ আপোনাৰ খঙেই উঠিল, ছাৰৰ লগত কি কাম আছিলনো? তেওঁ গাড়ী এখন ল'ম বুলি কৈছে, তাকে কথা পাতিবলৈ আহিছিলোঁ। মই মানে কাৰ কোম্পানীত চাকৰি কৰোঁ, ছেলছ মেনেজাৰ। এ হয় নেকি, ময়ো গাড়ী এখন লওঁ বুলি ভাবিছিলোঁ, কিন্তু নলওঁ। এই গাড়ী কিনাৰ কি দৰকাৰ আছে, মন গ'লে এখন ভাড়া কৰি লৈ যাব পাৰি, বিনা টেনচনত যাম, নিজৰ গাড়ী ল'লে খুন্দা খোৱা, বেয়া হোৱা, এইবোৰ টেনচন, তাৰ উপৰি মনপচন্দ এখন ভাড়া কৰি লৈ যাব পাৰি। এই গাড়ী কিনি এনেই পইচাবোৰ সোমাই থ'বলৈ কি দৰকাৰ? হয় নেকি, হেৰি যিবোৰ মানুহৰ চখ আছে, স্বাভিমান আছে আৰু টকা আছে, সেইবোৰ মানুহে আপোনাৰ দৰে নাভাবে
যিবোৰ মানুহে অনবৰতে টকাৰ পিছত দৌৰি ফুৰে সিহঁতেহে তেনেকৈ ভাবে। হেল্ল' ছাৰ। হয় ছাৰ, মই অহা হ'ল অলপ সময়। নাই, আপোনাৰ অফিচৰ কোনোবা এজনেহে যাবলৈ দিয়া নাছিল। কি ক'লে? পিয়ন। হয় ছাৰ, মই সোমাই গৈ আছোঁ। ঠিক আছে, থেংক ইউ ছাৰ। আৰা, তুমি ইয়াতে আহি সোমাই আছা? মই গোটেইখন বিচাৰি ফুৰিছো। সোমাই থকাহি নাই, কাম কৰি আছো। কওক কি ক'বলৈ আহিছিলে? কথাটো হ'ল কি, দেউতাই কি হ'ল? দেউতাৰ আকৌ কি হ'ল? আকৌ চাহ একাপ খাবলৈ মন গ'লেই চাগে। অকণমান আগতে চাহ দি থৈ আহিছিলোহে। পুৰা কথাটোতো শুনি ল'বা। কথা হ'ল কি, আমাৰ গাঁৱত যিখিনি মাটি বাৰী আছে, দেউতাই মুনৰ নামত লিখি দিব ওলাইছে। ঠিকেই কৰিছে, সেইটো আপত্তি কৰিবলগীয়া কি কথাটো আছে? মুনেইটো পাব। হেৰা, বাপেকৰ পিছত পুতেকে পায়। বাপেকক অভাৰটেক কৰি নাতিনীয়ে পাব, সেইটো কিবা কথা হ'ল নেকি? কিন্তু ৰাজনৈতিক নেতা নিচিনাকৈ কথাবোৰ কৈছে। কি অভাৰটেক? দেউতাই যি কৰিছে ভালেই কৰিছে, মুনৰ নামত দিছে ঠিকেই আছে। আপোনাৰ নামত দিলে কেইদিনমানৰ পিছত এনেও মুনৰ নামত দিবই লাগিব। এক মিনিট, কেইদিনমান পাছত বুলি ক'লা যে? তাৰমানে মই কি বুঢ়া হৈ গ'লো? দেউতাৰ নিচিনাকৈ মই আজৰি হৈ যাম? হেৰি, বয়স হ'ল, কথাটো মানি লওক। মইতো কেতিয়াবাই মানিছোঁ তোমাৰ যে বয়স হৈছে। মোৰ কথা কোৱা নাই, মই আপোনাৰ কথা কৈছোঁ। আপোনাৰ একে বয়সৰ বিলাকক মই এবাৰ গাঁৱলৈ গৈ দেখি আহিছোঁ নহয়। কোনোবা যদি নামঘৰীয়া, কোনোবাই পাঠ পঢ়ে, কোনোবাই সকাম নিকাম খায়, মুঠতে এই মায়ামোহৰ পৰা আঁতৰত। সেইকাৰণে আপুনিও মানি লওক যে আপোনাৰ বয়স হৈছে। অহ, দেউতাক চাহ একাপ দি থৈ আহোঁ, নহ'লে আকৌ এনেই চিঞৰ বাখৰ কৰি থাকিব। নাই নাই, এওঁ ক'লেই হ'ব নেকি? একচুৱেলি মাইকী মানুহবিলাকে এটা সময়ত নিজৰ গিৰিয়েকক জোৰ জবৰদস্তি বুঢ়া কৰি দিয়ে। এওঁ ক'লে হ'ব নেকি? ক'লেই হ'ব। নাই নাই, আই এম ষ্টিল ইয়ং। কোনে কৈছে? মালিক খুৰা। মালিক খুৰাই কি ইংৰাজী জানে? এতিয়া মালিক খুৰাৰ দিনৰ ইংৰাজী নাই নহয়, ইংৰাজী বহুত সলনি হৈছে। আগতে মই আহিম বুলি ক'লে আই উইল কাম, আজিকালি আই কাম বে, দুটা বেয়া মাত লগাই দিলে বাছ, কি বঢ়িয়া ইংৰাজী হৈ যায়, একদম শক্তিশালী ইংৰাজী। নহয় মানে, কালি এপ্লিকেশ্যনখন থানাত দিলে নে? বৰ বঢ়িয়া লিখিছো বুজিছেনে? সেইখন পঢ়ি চালে আপোনাক এটা নহয় দুই তিনিটা টুপি দি দিব। তাকে বোলো কিবা বক্সিচ এটা দিয়ে নেকি? এই কি কথা কবা আছে হে? কাকতিদাই কৈছে নহয়, এখন যদি মই থানাত দেও মোক কমেডিয়ান বনাই ফেলাব। তই বোলে বহুত ফালতু লিখিছা হে। কোনে কৈছে? মালিক খুৰা। মালিক খুৰাই কি ইংৰাজী জানে? এতিয়া মালিক খুৰাৰ দিনৰ ইংৰাজী নাই নহয়, ইংৰাজী বহুত সলনি হৈছে। আগতে মই আহিম বুলি ক'লে আই উইল কাম, আজিকালি আই কাম বে, দুটা বেয়া মাত লগাই দিলে বাছ, কি বঢ়িয়া ইংৰাজী হৈ যায়, একদম শক্তিশালী ইংৰাজী। হয় নেকি? দে হ'ব দে, যদি লিখবা লাগে হয় মই তোক পিছত কম দে। এতিয়া মোৰ সেই তোৰ এখন এপ্লিকেশ্যন কৰি থৈ আছোঁ, আজি টুপিটো দিয়াৰ কথা, আৰু সেই এপ্লিকেশ্যনখন অসমীয়াতে কৰি থৈ আছোঁ। এতিয়া যাওঁ দে, মোৰ দেৰি হ'ব। ঐ এলজিদা, এশ টকামান হ'ব নেকি? তেৰি, একেদিনা দিগদান দেবি, পইচা চইচা নাই, বজাৰ একদম মন্দা। তোৰ যদি কিবা খাবাৰ মন আছে, অলপ ভাত বনোৱা আছে, খাই যাগে। হ'ব দিয়ক, উপায়টো নাই আৰু, নাথাকিলে কি কৰিব আৰু ন? যা। এটা কথা বুজি পোৱা নাই, মোৰ এই ড্ৰেছযোৰ তাৰ গাটোৰ নিচিনাকৈ গোন্ধাইছে, একদম ধৰিব পৰা নাই। হ'ব দে, অৱশ্যে গোন্ধটো বয়া নহয়। মোৰ জোতাযোৰ বা কৰি থলো। ৰাতিপুৱা শুই উঠি খুটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। ভাড়া ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ,
অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে জিওনি এস সিক্স এস মাই এয়ারটেল ভ্যালু নিহার জেসমিন হকিন্স প্রেশার কুকার আনওয়ান্টেড 21 ডেজ আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আর টি আর আর সাইকেল পিওর আগরবাত।